কথা আৰু আবৃত্তি সপোন বাস্তৱ কবিতাৰ শিৰোনাম নিহাৰিকা। মই দৃঢ়তাৰে কৈছোঁ নিহাৰিকা, বসন্ত আহক বা নাহক মই আহিম। তোমাৰ সুখৰ নিৰ্বোধ সম্ৰাট হয়। তোমাৰ বাউসীৰ নিহত কম্পনবোৰ এটা এটাকৈ নিজৰ কৰিম মোৰ বক্ষৰ নিৰ্মল শীতলতা। কেৱল তুমিয়ে নহয় নিহাৰিকা, মোৰ উঠতো শব্দবোৰে বাট হেৰুৱাব, মোৰ জাপ খোৱাটো চকুত হেৰাব পোহৰ। পাৰিলে জোনটোক সেইদিনা আগতীয়াকৈ হৈ থাকিবলৈ ক'বা। আমাৰ মৰমৰ সাক্ষীৰ দেখোন প্ৰয়োজনেই নাই। অনুমতিৰ অবিহনেই তোমাৰবোৰ মোৰ হ'ব আৰু মোৰখিনি তোমাৰ। হয় যদি হৈ যাওক পৃথিৱীৰ স্থবিৰ। তোমাৰ অনুভৱৰ বৈভৱেৰে প্ৰাৰম্ভণি হোৱা মোৰ প্ৰতিটো পুৱা শেষো হয় তোমাতে। মাথো তুমি অপেক্ষা কৰা নিহাৰিকা, মই আহিম। কোৱাৰ দিনাই আহি বিলীন হ'ম তোমাৰ দুচকুৰ নীলাত নীল